এফালে যদি স্বামী আনফালে মাতৃ হয়, যিহেতু পত্নী বা কন্যা পৰীক্ষাত অৱতীৰ্ণ হৈছে, সেয়ে এতিয়া দেখা গৈছে এনেদৰে এতিয়া এই সময়খিনিত স্বামীয়ে কোলাত কেঁচুৱা ৰাখিবলগীয়া হৈছে আৰু এফালে আনফালে এগৰাকী মাতৃ, তেওঁ যিহেতু কইনাই পৰীক্ষাত অৱতীৰ্ণ হৈছে, গতিকে কোলাত কেঁচুৱা লৈ এনেদৰে এতিয়া সময় পাৰ কৰিছে। আৰু আজি যিহেতু দ্বিতীয় দিনা অসম প্ৰত্যক্ষ নিযুক্তি পৰীক্ষা অনুষ্ঠিত হৈছে ADRE 2.0, এই সময়ছোৱাত দেখা পোৱা গৈছে অধিক কঠোৰ নীতি নিৰ্দেশনাৰ মাজেৰে অনুষ্ঠিত হৈছে পৰীক্ষা। মই সেই সম্পৰ্কেও জানিব বিচাৰিম। আজি এগৰাকী অভিভাৱিকা আছে, আপোনাৰ ছোৱালী দিছে মই, হয় মোৰ বোৱাৰী, আপোনাৰ বোৱাৰী, আপোনাৰ মোৰ ছোৱালী, ছোৱালী মানে সম্বন্ধ দুয়োগৰাকী, সম্বন্ধ দুয়োগৰাকী বিয়নী, বিয়নী ক'ৰ পৰা আছে? নগাঁও পানীখাতি, নগাঁও পানীখাতি। এতিয়া কোলাত কেঁচুৱা লৈ ফুৰিবলগীয়া হৈছে নেকি? হয়, এয়া লৈ ফুৰিব লগা হৈছে। যিহেতু দেখা পোৱা গৈছে প্ৰথম দিনতকৈ আজি দিনটোত বেছি কঠোৰ হৈছে নীতি নিৰ্দেশনা কিছু, কিন্তু পৰীক্ষা স্বচ্ছ আৰু নিকাভাৱে অনুষ্ঠিত কৰাৰ স্বাৰ্থতে এই নীতি নিৰ্দেশনা চৰকাৰে বান্ধি দিছে। কি ক'ব সেই ক্ষেত্ৰত? কি ক'বা, ভাল হৈছে বুলিয়ে কওঁ আৰু। চাকৰি এটা সকলোকে লাগে, আপোনাৰ ছোৱালীয়ে যিহেতু পৰীক্ষা দিছে, কি ক'ব? চাকৰি এটা সকলোকে লাগে আৰু এই কটকটীয়া নিৰাপত্তাটো আমাৰ পচন্দনীয়, তাৰমানে ভাল লাগিছে। দেখা পোৱা গৈছে পূৰ্বতে এটা চাকৰি পাবৰ কাৰণে হাহাকাৰ কৰিবলগীয়া হয় বা বিভিন্ন ব্যক্তিক লগ ধৰি উৎকোচ বা এনেধৰণৰ যিবোৰ কথা অভিযোগ আছিল, সেইবোৰৰ বিপৰীতে কিন্তু চৰকাৰে এটা যুগান্তকাৰী পদক্ষেপ লোৱা বুলি ক'ব লাগিব। যুগান্তকাৰী পদক্ষেপ লৈছে এইটোৱে আৰু। হয়, এগৰাকী যিহেতু স্বামী দেখিছোঁ, তেওঁ ক্ষেত্ৰৰ পত্নীও পৰীক্ষাত বহিছে, আপোনাৰ তেজপুৰ মহাবিদ্যালয় কেন্দ্ৰ নহয়? হয় হয়। আপুনি ক'ৰ পৰা? মই কলিয়াবৰ, কলিয়াবৰ। হয়, আগতে দিছে নে এইবাৰ প্ৰথম? এবাৰ ছেকেণ্ড টাইম, ছেকেণ্ড টাইম দিছে। কি ক'ব, এবাৰ দেখিছোঁ মহিলাৰ ক্ষেত্ৰত কেতবোৰ নীতি নিৰ্দেশনা আৰু পৰীক্ষাৰ্থীক চেণ্ডেল পিন্ধি অহাৰ কথা কৈছে, পানী বটল নিব দিয়া হৈছে যদিও তাত লেবেল থাকিব নালাগিব, এনেধৰণৰ যিসমূহ নীতি নিৰ্দেশনা সেই ক্ষেত্ৰত কি ক'ব? ভাল হৈছে চিষ্টেমটো, যিখিনি মেৰিট ল'ৰা ছোৱালী সেইখিনিয়ে পাছ কৰিব আৰু। এতিয়া আগতে ধৰক এতিয়া মোবাইল সোমাবলৈ দিয়ে, নেটটো থকাৰ পিছত যিকোনো ডুপ্লিকেট কামটো হৈ যায় অলৰেডি, এতিয়া নোৱাৰিব সেইটো আৰু। ভাল হৈছে চিষ্টেমটো, ইণ্টাৰনেট কটন কৰাটো ভাল হৈছে বুলি কৈছে। যিহেতু আপুনি স্বামী ঘৰত কেঁচুৱা ৰখাৰ অভ্যাস আছে নে নাই? অভ্যাসটো মোৰ ডিউটি, মোৰ জব কৰোঁ বাৰু, কিন্তু এতিয়া আজি দেওবাৰ, তাতে আকৌ মানুহজনী এতিয়া আজিকালি যিটো যুগ চলি আছে চাকৰি দুটা দুটা দুজনে হ'লে ভাল হয় আৰু। সেইকাৰণে আৰু বোলো মানুহজনীয়ে যেতিয়া পঢ়া শুনা কৰিছে ভালে, এতিয়া আমাৰ নগাঁও ইউনিভাৰ্চিটিৰ পৰাই পাছ কৰিছে, এতিয়া দেখা পোৱা গৈছে এনেদৰে এতিয়া আজিৰ দিনটোত বিশেষকৈ এইসকল অভিভাৱকে যিহেতু তেওঁলোকৰ কোনোবা কইনা, কোনোবা বোৱাৰী, কোনোবা কাৰোবাৰ পত্নী, সকলো যিহেতু পৰীক্ষাত অৱতীৰ্ণ হৈছে আৰু সেই এতিয়া এনেদৰে তেওঁলোকে পাৰ কৰিছে সময় কোলাত কেঁচুৱা ৰাখি, আৰু সেয়া আন এক বিষয়। কিন্তু দেখা পোৱা গৈছে অধিক কঠোৰ নীতি নিৰ্দেশনাৰ মাজেৰে আজি দ্বিতীয় দিনা অনুষ্ঠিত হৈছে অসম প্ৰত্যক্ষ নিযুক্তি পৰীক্ষা, আৰু এক প্ৰকাৰ সকলোৱে চৰকাৰৰ এই যি স্বচ্ছ নিকাভাৱে অনুষ্ঠিত কৰাৰ বাবে সিদ্ধান্ত লৈছে পৰীক্ষা, তাৰ বাবে চৰকাৰে এই পদক্ষেপক যুগান্তকাৰী আখ্যা দিছে আৰু সকলোৱে এক প্ৰকাৰ চৰকাৰক ধন্যবাদ জনোৱা পৰিলক্ষিত হৈছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।